চৰাইৰ বাহত দুৰ্গা মাৰ প্ৰতিমা, গুৱাহাটীৰ এখন বিশেষ দুৰ্গা পূজা। ইকো ফ্ৰেণ্ডলি দুৰ্গা পূজাৰ মণ্ডপ তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছে দুৰ্গা পূজা সমিতিয়ে। পূজা মণ্ডপৰ চৌদিশে চৰাইৰ বাহ আৰু চৰাই বন্দী কৰি ৰখা সজা পৰিলক্ষিত হয়। গুৱাহাটীৰ বিষ্ণুপুৰৰ দুৰ্গা পূজাই সমাজলৈ এক বিশেষ বাৰ্তা প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিলে। চৰাইসমূহক মুকলিকৈ জীয়াই থাকিবলৈ দিব লাগে, চৰাইক কেতিয়াও সজাত বন্দী কৰি ৰাখিব নালাগে। এনেধৰণৰ কিছু উদ্দেশ্য আগত ৰাখি পূজা মণ্ডপৰ জৰিয়তে সমাজলৈ এই বাৰ্তা প্ৰেৰণ কৰিলে বিষ্ণুপুৰ দুৰ্গা পূজাই। আমাৰ থিমটো এবাৰ আমি লৈছোঁ চৰাইৰ যিটো পিজৰা থাকে, এই পিজৰাটো লৈ আমি মানে সমাজক এটা আমাৰ পূজা মণ্ডপ এটা খণ্ডে মানে মেছেজ দিব বিচাৰিছোঁ। যিহেতু আমি চাওঁ যে বহুত মানুহে নিজৰ নিজৰ ঘৰত চৰাইক পিজৰা বন্ধ কৰি ৰাখে নিজৰ এটা মানে হেৰি ঘৰটো ভাল দেখাৰ কাৰণে, আমি সমাজক এইটোৱে দেখুৱাইছোঁ যে মানে চৰাইকেইটা মানে তাহাঁতিও মানে পিজৰাত থাকি ভাল নাপায়, তো মুকলি মানে মুকলিকে থাকে চবে ভাল পায়। তো আমাৰ থিমটো চালে আপুনি গম পাব আৰু ৰাইজে গম পাব। তো এই আমি পূজা মণ্ডপ দি আমি আমি সৰু এটা সন্দেহ মানে এটা মেছেজ সমাজক দিব বিচাৰিছোঁ যে চৰাইকেইটাক যিহেতু মানে আমি যিটো আমাৰ ঘৰটো ভাল দেখাৰ কাৰণে পিজৰাত যে বন্ধ কৰি ৰাখোঁ পোহোঁ, এই পোহাটো মানে বন্ধ কৰিব লাগে। আৰু আমাৰ বাজাৰত হ'লে বাৰু প্ৰায় 16-17 লাখৰ আমাৰ বাজাৰত আছে, আৰু যোৱা 40 বছৰৰ পৰা আমি ইয়াতে পূজা পাতি আছোঁ। এবাৰ আমাৰ 40th year 40 বছৰ 1980 পৰা এবাৰ যিটো 2024 চলি আছে, এবাৰ আমাৰ 40 বছৰ হৈছে। গোটেই পূজা মানে মণ্ডপটো মানে আৰম্ভ আজি ডেৰ মাহ আগতে আমি কাম লগাই দিছিলোঁ, কাম ডেৰ মাহ প্ৰায় ডেৰ মাহমান লাগি গ'ল। কাৰিবাৰ আমাৰ গোটেই গুৱাহাটীৰে হয়, গুৱাহাটীৰে আমাৰ ঠাইবোৰ বিষ্ণুপুৰ কাঠফুল বুলি কয়। হয়, প্ৰত্যেক বছৰে আমি নতুন এটা থিম লৈ আহোঁ, যিটো মানে আৰু থিম খালী অকল থিমটো নহয়, থিমটো দি আমি সমাজক এটা মানে মেছেজ দিব বিচাৰোঁ। মানে যিহেতু আপুনি চাই আছে আমি গোটেই ইক' ফ্ৰেণ্ডলি বস্তুখিনি ইউজ কৰিছোঁ, তেনেকুৱা মানে যিটো বস্তুত মানে বা কাঠ যিটো আমাৰ পৰ্যাৱৰণ মানে একো মানে তেনেকুৱা হানি নকৰে বস্তুটো, তেনেকুৱা বস্তু আমি ব্যৱহাৰ কৰিছোঁ।